Prideist Entertainment's presence. তোক দেখাই নাপহলুয়ে হা কি কথা কহা মোক দেখা নাপাইছ হতে না হলে তোমাক ডাক্তৰৰ তাতে দেখাব লাগিব মোক এই মস্ত মানুহটো তুমি চকুৰি দেখা নাপাইছ কম কথা হৈছি মৰণ নহয় বিজাল ধৰবা আইছা হাও কিবা বয়া কাম কৰছ নেকি কিয়া কৰিম বয়া কাম ভাল কাম কৰি আছো সমাজ সেৱা মিছা কথা নকবচোন কি বয়া কাম কৰছ কক বয়া কাম নকলি তো সমাজক সেৱা কৰবা নালকে কি বয়া কাম কৰি সমাজ সেৱা কৰে হা চুৰ কৰা বস্তু আমাৰ হজম নহয় যেতিয়াই খবৰ পাইছো এই গাঁওখনত বহুত ৰে টেঙা চুৰ হৈছে কণী চুৰ হৈছে কেছ গৈ থানা পাইছে অ ভয়তে মোৰ পেটতে হাত ভৰি লুকাইছে এডজাষ্ট মানে কি হে মানে কেইদিনমান ডিউটি নকৰিলে আকৌ হকত হ'ব হকত হকে এডজাষ্ট হোৱা বুলি কৈ হয় না আপুনিতো দেখিছিলে দকচোন বিয়াৰ সময়ত আমাৰ এখেত এডজাষ্ট আছিল পিছতে মোৰ লগত মাতা মাতি নদিন কেইটা ধৰে গেল আপুনি একেদিন হুৰেছি জানে না ক'ব নোৱাৰো দে দে দেখিন চাবা সময় বনাই চাবা পাৰিলে নহ'ব মই চামে দকচোন ইটা অলপ এডজাষ্ট হ'ব লাগিব ঠিক আছে হ'ব দিয়া এ যাম যাম নিশ্চয় যাম ঠিক আছে কি হ'ল উভতি আহিলি যে ঐ বৰ ডাঙৰ কাণ্ড এটা হ'ল নহয় কি ডাঙৰ কাণ্ড হাতত মোনাখন লৈ ৰেচনৰ বস্তুকেইটা আনো বুলি ওলাই গ'লো জানো দে আগৰ ফালে ক ঠিক তোৰ নঙলা মুখৰ পৰা চাৰি খোজমান গৈছোহে ঘপককৈ গচকি দিলো নহয় কিয় গোবৰ চকুৰটা পকেটত ভৰাই আনিছিলে হ'বলা নহয় অ' কিবা এটা ভাবি ভাবি গৈ আছিলোঁ তাৰপিছত শুনচোন তোৰ সেই গোবৰ লগা চেণ্ডেলপাত ঘাঁহনিত মুচো বুলি জেওৰাখনৰ কাষ পাইছিলোহে বুজিছনে ইমানলৈ বুজিছো দে আগলৈ বুজা তোৰ সেই ঘাঁহনিত চেণ্ডেলপাত মুচোতেই ভৰিখনত কেতেককৈ লাগি গ'ল নহয় কি অমিতা অ' এটা দুটা নহয় ছটা অমিতা ঘাঁহনিৰ মাজত তাকে ময়ো আচৰিত হ'লোঁ ঘাঁহনিৰ মাজত অমিতা লাগিল কেনেকৈ এ হ'লা আৰু তই আটাইকেইটা অমিতা লৈ আহিলি অ অমিতাকেইটা অকণ আনিম কিয় এবাৰ থৈ গ'ল ঘাঁহনিত অমিতা ছটা অমিতা ছয় তিনি গুণ ওঠৰটা অমিতা ছটা অ' কেৰপাৰ ভাগৰ ছটা অ' মুঠ ওঠৰটা অমিতা যোৱা ৰাতিয়ে সৰকাইছে এঘৰৰ অমিতাই হ'ব এঘৰৰ পৰা যদি এহেন অমিতা সৰকাইছে মানুহঘৰৰ সাওপাত কেলে নেলাগিব কচোন কাৰ অমিতা কি সাওপাত মই একো বুজা নাই অ' আজিকালি ভোলা কেৰপাই নাইট ডিউটি কৰে নহয় আহোঁতে অলপ ওচৰত হাতৰ বিদ্যাটো পৰীক্ষা কৰি চাই আৰু এই বেগটো লৈ যা য'ৰ পৰা যেনেকৈ আনিছ তেনেকৈ থৈয়া নহ'লে কেৰপাই গুলি দিব বাপেকে ডিউটি পুৰা কৰি আছো দক এটাও ইনফৰমেশ্যন কালেক্ট কৰি দিব পৰা নাই সিহঁতি আকৌ ডিউটি কৰে সন্দেহত বহুত মানুহ আছে মেডাম চিয়'ৰ হ'ব পৰা নাই চিয়'ৰ কে না অবি কি চকুত পচি নাই লাও কোমোৰা আকৌ অ' চকুত অৱশ্যে মুখতো পচি ৰ'ব লাও কোমোৰা পানী হৈ গাছ গেলা মাৰা গৈছি না তৰকাৰী পাতিৰ কম দাম হৈছি আমাৰ দৰে মানুহটো চলাই টান হৈছি চব সুবিধা পালে বেছি বকাই আপুনি হতে বেছি দম দি থাকে দিয়ক অ' আকেশ তাপৰ মানুহ হেই কাম কৰিব কিবা মুঠে নহয় যায় নিজৰ দাদা বুলি দুই আকাশৰা দুখ কৰো তাতে আপুনি খং কৰে হেই ভয়া পাইছো যাওক আপোনাক ঐ তেলি আমি বন্ধ কৰ ডেকা পইণ্টত আহকচোন মোৰ কথাটো কওক এটা ইনফৰমেশ্যন লৈ দিবা লাগে পাৰিবি চেষ্টা কৰি চাম কওকচোন আমাৰ তলৰ জগত নাপিতক চিনি পা হাও কি আহিছে আই অ জগত নাপিতৰ সৰু বইনা সৰু আয়াক কি বিয়া কৰাৰ কথা আছিল ঐ মান্দাৰ কৰি কথা বকি থাকে আকৌ নহয় দে আকৌ লাজৰ কথা নহয় অ ভাল পাবই আছিল অ যেতিয়াই গম পালি তই তাৰ সমানে মহেশদাৰ লগতো চলি আছে তেতিয়াই বাদ দিলি অ বহুত স্মৃতি জড়িত হৈ আছে শুন সেইখন ঘৰত কোন কোন আছে ইনফৰমেশ্যন লাগে ভাড়া ৰুমত দুটা কাপোৰৰ বেপাৰী থাকে আজিয়ে খবৰ পাব বাইদেউ এ কেৰপা কো আ আ মেকআপ কৰিব লাগিব পেহী অ পেহী শুনিয়ে
আমি দিয়ক হাফিজ কিলি অ দে গেছি দে ব ব হাউ কি কিলি ও পেহি পানি জারা নিবাইছো কিহর পানি জারা এ একলক পেহি পানি হাউ পেহি সখুত কি হইছে আজনি হ বলি ভাবছিলু যা কি হইছে কবা নরু পেহি চিন্তা নাই নিজে দারু জানে লগব লাভ নাই যা কত কি দিলু ভালে নাপং দেখুনি ডাক্তরক দেখাব লাগবো চকু হেন বস্তু হেলা করলে বেলা হব কেইদিন মান মামুত্তাকে যাম দে তাতে যাই ডাক্তর তাতে চিকিৎসা করিম হাফিজো কিহর পানি জারা লাগে কসুন গোটে রাতে টুপনি নাহে বাগি থাকে বিছনাত দুর্বল হয়ে গেছে রিক্সা টানি ফুরাতো টান কথা হয়েছে দিয়ক কিবা সপন দেখা টুপনিও নাহে সপন দেখিম কোরপরা কম্বাই ছিদ্র লাগছি কি লাগছি ছিদ্র লাগছি কম্বাই দেবতা ধরছি হেন পাওঁ আসল দেবতাই ধরছে দিয়ক মোক পেহি মোর খাওয়া কাড়ি নিছে টুপনি কাড়ি নিছে শেষত জীবনটোয়ে কাড়ি নিব হেন পাইছো থেই মরণ নহ কর কি বকি থাকা এ খিলির দরে তিরি থাকতে দেবতাই তোকে কো করবা নরে এটা কাম করবি এ মাই তো চাদৰ লুচে দি তার গার কাপড় হেনত এটা গাঁঠি মারি থবি তেথেন কি হব ও দেবতাই তোর কাখর পড়া তা উঠে নিবা নরে এগিলাস তুদি দেব হও কি এইটু দেখো দিব নাই ৰবচোন ৰব আপুনি দীপন নেকি আকৌ হয় হয় আপোনাক মই চিনা নাই আকৌ হয়নে মানে দুদিন গুৱাহাটীত থাকিয়ে লিখিত মাৰিব নালাগে তই দীপন কন্যা গাঁও বুজা নাই খৈনা পাখণ্ড হাতেৰে মই লগ আছিলো হাতেৰে আৰু মই কম বন্ধু আছিলো হেৰা হেৰি আছিল জবেহে আমাক হেৰা হেৰি কৰিলা দোস্তি হমে হি তোরেঙ্গে কি ধুনিয়া গান গাইছে আকো ও কি গানে এটু পাতা এটু বন্ধুত্বর গান চলে ফিল্মের গান আছিল চলে বর ঠৌগা সিনেমা আছিল আই সাইছিল সয়বার সাইছু ইতাও টিভি দিলি সাও কি ধুনিয়া ফিল্ম আছিল অমিতাভ আর ধর্মেন্দ্রর বন্ধুত্ব জয় আর বীরুক এতিয়া পাবলই নাই আকো এখন গাঁও নাই বন্ধু দুটা আছে সরু আয়ার খবর কি আকু ও তাই কেনকে চিনি পায় আপনি এসময় লাগাল পাইছিল বাকু ও তাই বহুদূরত বিয়া দিছো দিয়ক ফুপন ঘাটা ও ভুটানের নাগরিজুলির ফলে দিয়ক ও এমন দূরত কিয়া বিয়া দিছা তাই গোটাই মোক বদনামি করছে দিয়ক গাঁওখানোর হবেশ্বর লগত হে ফ্লোর সুনন্দর লগত এ হেখান গাঁও কেরপা বলি এটা বদমাইছে তার লগত শুনিয়ে ভলা কেপাই মোক মারব ময়ো গুৱাহাটীত দাদা ভলাক কৈ দিলে কিন্তু বয়াকৈ পিটিব কি বকি থাকে যাক যাক ভলা আৰু কেৰপাক মই এটা কুৱাটাৰ খুৱাই দিলি দুহ নাচি থাকিব ফোন নম্বৰটো লৈ কৌৰা
বহিছা? এনাই বহি আছো দক দাদা। বহা বহা, নিজৰ ঘৰ নিজৰ বাহান্দা, বহিলেতো আৰু পইচা দিব নালাগে, এনেই বহিবা। গোটাই এনাই বহা বুলিও কবা নৰে, নানানটা ভাব চিন্তা কৰি বহি আছো। হেৰা, তোমাৰ আকৌ চিন্তা কৰিবলগীয়া কিটো হ'ল? মানুহগেলা গোটাই হুৰে গৈছি দক, নাইট ডিউটি কৰি কৰি আমাৰ এখেত হুৰেছি, আপনিও বহু হুৰেছি, জয়কান্ত মামাতে পেক ৰৈ গোটাই ময়ো হুৰেছো। হেৰাই চা, নহয় হে হুৰেছো হুৰেছো মানে কি? মানে সুখে গেছো, আপনি আৰু মই অলপ বেছিকে এডজাষ্ট হ'ব লাগিব। এডজাষ্ট? এডজাষ্ট মানে কি নাজনে? জানো মানে অলপ পাৰান হৈছি হয় না, ইয়ে ইয়ে এমান ইংৰাজী জানা মানুহ তুই, এডজাষ্ট মানে কি নাজনে? অবু দেশদাই জানে, তেওঁতো বেছি ইংৰাজী জানা মানুহ নহয়। এ জানে জানে জানে, বুদেশ্বৰে বহুত ইংৰাজী জানে, সি বিএ পাছ, কিছুমান ইংলিছ মিডিয়ামৰ স্কুলত কাম কৰি আছে, আৰু লাহে লাহে সি বহুত ইংৰাজী জনা হ'ব। আৰু আপুনি নাজনা হ'ব? নহয় মানে শুনো, এডজাষ্ট মানে শকত হ, আপুনি আৰু মই এডজাষ্ট হ'লি ভাল হ'ব, মানে শকত হ'লি ভাল দেখা হ'ব। এইয়া চোৱাচোন, এই সাধাৰণ ইংৰাজীটোকে মই পাহৰি গৈছিলোঁ, বুধেশ্বৰে শিকাইছে ন? হওক দিয়া হওক দিয়া। এটা কথা হৈছে কিন্তু দাদা, হয় না কি বেমাৰ বেমাৰ বুলি বৌ ঘুমে থাকোঁতে থাকোঁতে আমাৰ মায়ে বেছি এডজাষ্ট হৈ যাবা ধৰিছে। এ হয় হয় হয়, বেছি এডজাষ্ট হ'লে বেমাৰবোৰ বেছি হয়। তুমি বহা দেই, মই অকণমান আহি আছোঁ। ঘৰত কোন আছে আকৌ? আপুনি জগত নাপিত হয় নে নহয় আকৌ? হয় হয়, অ চুলি গেটপ। এই পাখণ্ড, ঢেকি হল বুলিতে স্বৰ্গত গেলিও ধান দান দিনা কি? কি কলা? আমি চুলি কাটিবলৈ অহা নাই। তেইটা হলি আইছি কিয়া? এই পাখণ্ড, এই পাঁচকুৰি বয়সৰ বুঢ়া এটাই বহি ভাগবা নৰা? ৰ'ব ৰ'ব, বহক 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 ককা বহক। আচ্ছা আপোনালোকৰ সেই সৰু আয়াৰ খবৰ কি আকৌ? অ তাইক কেনেকে চিনি পায় আপুনি? এসময়ত লাগাল পাইছিলো আকৌ। অ তাইক বহুদূৰত বিয়া দিছো দিয়ক, কুপন খাটাত, অ ভূটানৰ নাগৰিজুলিৰ ফালে দিয়ক। তাই গোটাই মোক বদনামি কৰিছে দিয়ক, গাঁওখনৰ হবেশ্বৰ লগত, হেফলৰ সুনন্দৰ লগত, এই হেখান গাঁও কেৰপা বুলি এটা বদমাইছে তাৰ লগত, তিনিটা মানৰ লগত তাই লাইন মাৰি ফুৰিছে। এই কেৰপা বোলাজন মস্ত বদমাইছে, মস্ত বদমাইছে। তাৰপিছত কি হ'ল আকৌ? তাৰপিছত কি হ'ব, কেৰপা সুনন্দ ভৱেশ কোনেও বিয়া নকৰিলা। অ শেষত ঘুনচাৰ গিৰাকে অ শুবন খাটৰ পৰা এটা আব্ৰাহান আপা আনি দিলা। বন্ধ কৰে সেইগিলা কথা, আচল কথা দুক ক'ৰ পৰা আহিছে আপোনালোক? অ আমি আমি টাউনৰ পৰা আহিছোঁ আকৌ। কিয় বা আহিল? গাঁও চাব আহিছোঁ। আমাৰ ককা গুৱাহাটীৰ ধনী মানুহ আকৌ, সৰুকালটো গাঁৱতে থাকিলে না, এতিয়া মানে গাঁৱত থাকিব খোজে আকৌ। অ থাকক, ভাড়া ঘৰ এটা লাগে আমাৰ। চলি গৰম গুলি দিম বুলি কব, কবা তো নৰু, ফোনতে কিবা গুলি দিয়াৰ কথা কৈ থাকে দিয়ক, বৰ চিন্তাত পৰি গলো আকৌ। পাখণ্ড, আমাক এক কাপ এক কাপ চাহ দিবা নোৱাৰা? অ ককা কাকো মগত চাহ দিবা লাগিব, একমগ চাহ আকৌ। কোৱাচোন কিয় মতাইছিলা? আপুনি জনা বুজা মানুহ ছাৰ, হিচাপ এটা কনফাৰ্ম হ'ম বুলিহে। কোৱা কোৱা। পঞ্চাছজন মানুহক যদি গাই প্ৰতি চাৰিটাকৈ সুমথিৰা টেঙা দিয়া হয়, ইমানকৈ সুমথিৰা ৰ'ব যে তাৰ লগত ইমানটা যোগ কৰিলে আৰু দুটাকৈ দিব পৰা গ'লহেঁতেন। মানে এনেকুৱা হিচাপ, আই মিন এনেকুৱা অংক নুসুধিবা, এনেকুৱা অংক। এ ছাৰ নহয়, কথাখিনি শুনকচোন আগতে। কোৱা
পঞ্চাশজন মানুহক দুপৰীয়াৰ এসাঁজ মাছে মঙহে খোৱা বোলে সেইদিনা কৈছোৱে দেখোন তিনি কিলো হলে কম হ'ব পাঁচ কিলো হলে জোখৰ হ'ব হিচাপৰ হ'ব আৰু সাত কিলো হলে বেছি বেছি হৈ যাব মই ভাবিছিলোঁ আপুনি ডালিঙক সন্তুষ্ট কৰিবলৈহে কৈছে তাৰমানে পোন্ধৰ কেজি বেছি হ'ব কমাব নালাগে চোৱা খোলা কাৰবাক দিয়া টকাটো ৰিটাৰ্ণ নল'বা গতিকে বেছি বেছিকৈ আনিবলৈ দিয়া দিনে ৰাতিয়ে দগৰা খাম আৰু ৰাতিপুৱা খাবলৈ টিফিনত ভৰাইও লৈ যাম অঁ অ' চুলি কাটবা আহি যাব আচ্ছা আপোনাৰ বাৰু ইটালিয়ান চেলুন নেকি বাৰু অ' নহয় দিয়ক মোৰ চেলুনখন নাই বাজাৰে বাজাৰে যাওঁ দিয়ক তাকেইতো দৈনিক বাজাৰত ইটা এটাৰ ওপৰতেই বহে হয় দিয়ক ইটাৰ ওপৰত বহে কাৰণেই আমি তাক ইটালিয়ান চেলুন বুলি কওঁ আকৌ ডেকা অ ডেকা কলৈ গ'ল হে কলৈ গৈছেহে সোনকালে আহক হাফিজ ভাইৰ লগত কথা পাতি আছিলো হে মেডাম কি কথা ইনফৰমেশ্যনটো শুদ্ধ কোৱা হাফিজ ভাই হৈ দিয়ক বাইদেউ মোক পিষ্টল খুজি ধমকি দিয়া চেংৰা দুটা আমোদ তলৰ জগত নাপিতৰ ঘৰত থকাটো ফাইনেল কাকো একো ক'ব নালাগে যি ষ্টেপ ল'ব লাগে আমি লৈ আছো বেলেগ এটা কথাহে ক'ম বুলি ভাবিছিলো বাইদেউ কোৱা মটৰচাইকেলখনে সুতি ডেকা চাৰক অলপ সময় নেদেখিও কিয় ডিমাত সোণা ৰং কৰি মোৰ ঘৰৰ হাঁহৰ বাহাত থৈ মোৰ ৰং চাৱা চেৰপা বুঢ়া আৰু কলা আহিছে গাঁও কোনে কলাক তোমাক খিলি দূৰৰ পৰা দেখা পাইছে বিচৰু আহকে ছাৰ পালি দোকে ঠিক মজা দিলো হৈ সদ্যহতে নিজৰ জীৱনটো বচাই চলা যোৱা মই আহোঁ ৰ'ব মেডাম অ' বয়াচা নাপোৱা ঘৰত দিবা নল্লো হ'ব দে বেলেগত যাম দুই একদিনতে ঘৰ খালী হ'ব আকৌ কি ক'লা এই নহয় মানে আমি খালী ঘৰ পাম আকৌ অঁ এটা কাম কৰিবচোন এই নাৱায়া আহিলে আমাৰ ককাক এবাৰ লগ কৰিব ক'ব কিয়া ককাই আশীৰ্বাদ দিব মন কৰে আকৌ ক'ৰ কি গেদা বুকি থাকা হে পাখণ্ড নহয় মানে বুঢ়া মানুহ আশীৰ্বাদ দিলে ভাল হয় নাৱায়াৰ ভাল হ'লে জানো আপুনি বয়া পাব হ'ব হ'ব ফেৰ ভাল হ'ব জগত আহোঁ দে অ' চুলি কাটবা আহি যাব আচ্ছা আপোনাৰ বাৰু ইটালিয়ান চেলুন নেকি বাৰু অ' নহয় দিয়ক মোৰ চেলুনখন নাই বাজাৰে বাজাৰে যাওঁ দিয়ক তাকেইতো দৈনিক বাজাৰত ইটা এটাৰ ওপৰতেই বহে হয় দিয়ক ইটাৰ ওপৰত বহে কাৰণেই আমি তাক ইটালিয়ান চেলুন বুলি কওঁ আকৌ এই পাখণ্ড তাত চেলে চেলে হাইবা নালগে আহোঁ দেই মই হাফিজক লৈ শ্বেৰপা আৰু কৌলা কাকতিক বিচুগে নেকি দৰকাৰ নাইহে এইবোৰ সেইবোৰ সৰু সৰু কেছ কি কয় মেডাম সৰু কেছ আপোনাৰ আৰু মোৰ পেৰে কৌলা কাকতি ঘৰ ঘৰ নামত নে চান্দাৰ কাহিনী আপুনি পাৰি গেল যাওক বিচাৰক পালে লৈ আহিব সিহঁত দুটাক পালে লকআপত ভৰাই এনেকুৱা পিটিম নহয় মই যাওক আহোঁ ৰ'ব মেডাম